বৰখুন এই মুহূৰ্তত আমি জনাইছো আহি আছে ধাৰাখৰ বৰখুন কিয়নো এতিয়া ৰেবলৰ প্ৰভাৱ পৰিছে সমগ্র দেখতে এতিয়া ৰেবলৰ প্ৰভাৱ পৰিছে আৰু হেহতিয়াভাৱে আমি আপোনালোকক জনাইছো এতিয়া দেখিবলৈ পোৱা গৈছে ৰেমলৰ পৰা হাবঠানে থাকিবৰ বাবে এতিয়া সাগৰৰ উপকূলৰ পৰা এনে ধৰণৰ সতৰ্কবাণী জাৰি কৰিছে আমি আপোনালোকক দৃশ্য দেখুৱাইছো এনে ধৰণে এতিয়া দেখিবলৈ পোৱা গৈছে দুৰ্যোগ প্ৰশমন বিভাগে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে এই মুহূৰ্তত আমি সবিস্তাৰে খবৰ জনাবলৈ চেষ্টা কৰিম যিহেতুকে আমি আপোনালোকক জনাইছো ঘূৰ্ণীবতৰ ৰেমলৰ ভয়ংকৰ প্ৰভাৱ পৰিছে চৌদিশে চাৰিওফালে এতিয়া হাহাকাৰ পৰিৱেশে বিৰাজ কৰিছে আৰু ঘূৰ্ণীবতৰ ৰেমলৰ পৰা হাবঠানে থাকিবলৈ সাগৰৰ উপকূলৰ পৰা জনতালৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে আমি আপোনালোকক জনাবলৈ লৈছো যিহেতুকে এতিয়া আজিও বতৰে তাণ্ডৱ চলাব বুলি জানিব পৰা গৈছে সমান্তৰালভাৱে অসমতো ৰেমলৰ প্ৰভাৱ পৰিছে আমি জনাইছো খবৰ যিহেতুকে দেখিবলৈ পোৱা গৈছে পাঁচখন জিলাত ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে আমি আপোনালোকক জনাইছো খবৰ সতৰ্কবাণী জাৰি কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে প্ৰচণ্ড গতিৰে আহি আছে বংগৰ উপকূললৈ প্ৰচণ্ড গতিৰে ধাৱমান হৈছে সাগৰীয় ঘূৰ্ণী ৰেমল আৰু ইতিমধ্যে পশ্চিমবংগ আৰু বাংলাদেশ উপকূলত ৰেমলে সৃষ্টি কৰিছে আতংকৰ সৃষ্টি কৰিছে আৰু বংগৰ উপকূলত ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে সাগৰীয় ঘূৰ্ণী বতাহ ৰেমলে আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে ৰেমলৰ প্ৰভাৱ পশ্চিমবংগত পৰিছে আৰু ইতিমধ্যে পশ্চিমবংগত বাতিল কৰা হৈছে বিমানৰ লগতে ৰেলৰ চলাচল ইতিমধ্যে বাতিল কৰা হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ ৰেমলৰ প্ৰভাৱ পৰিছে গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে আৰম্ভ হৈছে বৰষুণ আৰু ইতিমধ্যে দেখিবলৈ পোৱা গৈছে যিহেতুকে দুৰ্যোগ প্ৰশমন বিভাগেও এলাৰ্ট দিছে আমি আপোনালোকক জনাইছো চৌদিশে যিহেতুকে এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে ঘূৰ্ণীবতৰ ৰেমলৰ পৰা সাৱধানে থাকিবলৈ সাগৰৰ উপকূলৰ পৰা জনতালৈ সতৰ্কবাণী জাৰি কৰা হৈছে এম্বিয়েন্সৰ জৰিয়তে প্ৰথমে কিছু দৃশ্যাংশ লৈ আহিছো ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है समुद्र में तूफान आ रहा है आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं सावधान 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 ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है যিহেতুকে এতিয়া ভয়ংকৰ গতি আহি আছে ঘূৰ্ণীবতৰ ৰেমল এতিয়া ভয়ংকৰ গতি আহি আছে অসমতো ইতিমধ্যে প্ৰভাৱ পৰিছে আৰু সতৰ্কবাণী জাৰি কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে বংগৰ উপকূলত ৰুদ্ৰমূৰ্তি ধাৰণ কৰিছে বুলি জানিব পৰা গৈছে আমি জনাইছো খবৰ অসমৰ বিভিন্ন প্ৰান্তত ৰেমলৰ প্ৰভাৱ পৰিছে গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখৰধাৰ বৰষুণ ইতিমধ্যে নিশাৰ ভাগৰে পৰা আৰম্ভ হৈছে দক্ষিণ অসম মেঘালয়ত ঘণ্টাত দেখিবলৈ পোৱা গৈছে 60 কিলোমিটাৰ গতিবেগত আহি আছে ধুমুহা আৰু আগন্তুক দুদিনলৈকে ৰাজ্যৰ বিভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণ হ'ব বুলিও জানিব পৰা গৈছে ৰেমলক লৈ ইতিমধ্যে সতৰ্কবাণী জাৰি কৰিছে দুৰ্যোগ প্ৰশমন বিভাগে আৰু আমি জনাইছো যিহেতুকে এতিয়া দেখিবলৈ পোৱা গৈছে বিভিন্ন ঠাইত যিহেতুকে নাযাবৰ বাবে ইতিমধ্যে অনুৰোধ জনাইছে আৰু দুৰ্বল গাঁথনি থকা ঠাইত ইতিমধ্যে এৰাই চলিবলৈ কৈছে যিহেতু প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে সেইবাবে দেখিবলৈ পোৱা গৈছে শস্য খেতিপথাৰত সঠিক পানী নিষ্কাশনৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে আমি আপোনালোকক জনাইছোঁ আৰু ধুমুহা বিজুলী কামৰ সময়ত দেখিবলৈ পোৱা গৈছে শাক পাচলিৰ পেণ্ডেলবোৰ প্ৰপিং কৰাৰো ইতিমধ্যে কৰাটো বাঞ্ছনীয় কৰিবলৈ ইতিমধ্যে অনুৰোধ জনাইছে আৰু ধুমুহা বিজুলীৰ কামৰ সময়ত আশ্ৰয় লোৱাৰ আহ্বান জনাইছে জৰুৰীকালীন অৱস্থাত 112/1070/1077 নম্বৰত ফোন কৰিব পাৰিব বুলি ইতিমধ্যে জানিব পৰা গৈছে আমি আপোনালোকক জনাইছো খবৰ আৰু নদী ডুলাই নাযাবলৈ পৰামৰ্শ দিয়া হৈছে এই সময়ছোৱাত নিৰাপদ স্থানত নাও আৰু ৰফ্ট বান্ধি ৰাখিবলৈ অনুৰোধ জনোৱা হৈছে পুৰণি আৰু ক্ষতিগ্ৰস্ত অট্টালিকা বা অট্টালিকাৰ ওচৰত বা গছৰ ওচৰত নাযাবৰ বাবে ইতিমধ্যে সেইসমূহৰ পৰা বিৰত থাকিবৰ বাবে অনুৰোধ জনাইছে বিদ্যুৎ পৰিবাহিতাৰ স্পৰ্শ নকৰাৰ বাবে অনুৰোধ জনাইছে শিশুৰ লগত বিশেষকৈ কথা নাপাতিব আৰু ভয় নকৰাকৈ ঘূৰ্ণীবতাহৰ বিষয়ে বুজাবলৈ ইতিমধ্যে আহ্বান জনাইছে মূল্যৱান সামগ্ৰী নথি পত্ৰ সমূহত পানী নুসুমাবৰ বাবেও ইতিমধ্যে আহ্বান জনোৱা হৈছে আচলতে এনেধৰণৰ কেতবোৰ নীতি নিয়ম বান্ধি দিয়া হৈছে যিহেতুকে ভয়ংকৰ গতিত আহি আছে ঘূৰ্ণীবতাহৰ ৰেমল আৰু অসমতো ইতিমধ্যে ৰেমলৰ প্ৰভাৱ পৰিছে আমি আপোনালোকক জনাইছো যিহেতুকে সতৰ্কবাণীও জাৰি কৰা হৈছে আৰু নিশাৰ ভাগৰে পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে কিনকিনীয়া বৰষুণ হোৱা পৰিলক্ষিত হৈছে প্ৰান্তে প্ৰান্তে মুখলধাৰ বৰষুণ হৈছে যাৰ বাবে প্ৰচণ্ড যিসমূহ গছ গছনি আছে সেইসমূহ উভালি পৰা পৰিলক্ষিত হৈছে আৰু যাৰ বাবে এতিয়া দেখিবলৈ পোৱা গৈছে ব্যাহত হৈ পৰিছে যোগাযোগ ব্যৱস্থা ব্যাহত হৈ পৰিছে বিদ্যুৎ ব্যৱস্থা ব্যাহত হৈ পৰা পৰিলক্ষিত হৈছে আৰু এতিয়া আমি আপোনালোকক জনাইছো যিহেতুকে আগন্তুক দুদিনত বিশেষকৈ ৰেড এলাৰ্ট জাৰি কৰা হৈছে পশ্চিমবংগ কলকাতাৰ সমান্তৰালভাৱে
তাণ্ডৱ চলোৱা পূৰ্ণ পৰিলক্ষিত হৈছে সেইবাবে এতিয়া দেখিবলৈ পোৱা গৈছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ ফালৰ পৰা সতৰ্কবাণী জাৰি কৰা হৈছে আগন্তুক দুদিনলৈ समुद्र में तूफान आ रहा है आपसे अनुरोध है कि आप नजदीक सावधान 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 ये जानकारी आपको भारतीय तटरक्षक की तरफ से दी जा रही है समुद्र में तूफान आ रहा है आपसे अनुरोध है कि आप नजदीकी बंदरगाह की तरफ चले जाएं सावधान सावधान सावधान